Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা প্ৰেক্টিস সেশন। আমি কমপ্লিমেন্টাৰী এণ্ড সাপ্লিমেন্টাৰী এংগলছৰ বিষয়ে অলৰেডি আমি লাষ্ট ভিডিও সেশনটো ডিসকাস কৰিয়ে থৈছো। দুটা এংগল যদি আমি এড কৰো তাৰ সাম যদি 90 ডিগ্ৰী হয় এটোক আমি কমপ্লিমেন্টাৰী এংগলছ বুলি কওঁ এই দুটা এংগলছক, আৰু যদি দুটা এংগলছৰ এডিশন যদি 180 ডিগ্ৰী আহে তেনেহলে আমি এই দুটা এংগলক সাপ্লিমেন্টাৰী এংগলছ বুলি কওঁ। তো let us begin. First question. What is the measure of angle x? তো ইয়াতে angle এটা দিছে আৰু আমাক কৈছে এই angle x ৰ measure টো কিমান হ'ব। ওকে, এতিয়া দেখাই গৈছে ইয়াতে angle XOZ equals to কি হ'ব? angle XOZ এই গোটেই angle-টো। এই গোটেই angle-টো হ'ব আমাৰ XOY, angle XOY plus angle YOZ। ঠিক আছে? আৰু ইউজুৱেলি আমি কি লিখো এটা স্মল m এটা লগাই দিওঁ, তাৰমানে আমি ইয়াৰ মেজাৰটো কথা কৈছোঁ, তাৰমানে ইয়াৰ ডিগ্ৰী ভেলুটো কিমান হয়। এতিয়া মেজাৰ অফ এংগল এক্স অ' জেড, এই এংগলটো ইয়াতে দিয়ে আছে, ইয়াতে এটা স্কুৱেৰ দিয়ে আছে। স্কুৱেৰ মিনিংটো এইটো হৈ গ'ল, তাৰমানে এক্স অ' এই লাইন ছেগমেণ্টটো হৈছে পাৰপেণ্ডিকুলাৰ টু অ' জেড। তো যেতিয়া পাৰপেণ্ডিকুলাৰ হয় তাৰ মেজাৰটোতো 90 ডিগ্ৰী হ'বই হ'ব। ইকুৱেলছ টু এবাৰ আহি যাওঁ এংগল এক্স অ' ৱাই। এক্স অ' ৱাই ইয়াতে দিয়ে আছে 41 ডিগ্ৰী, তো এইখিনিতে আমি 41 ডিগ্ৰী পুট কৰি দিম, প্লাছ মেজাৰ অফ এংগল ৱাই অ' জেড। আৰু এইটো ৱাই অ' জেড কি হয়? ৱাই অ' জেডে হৈছে একচুৱেলি এক্স ডিগ্ৰী, তো তাৰমানে এইটো হৈছে আমাৰ এক্স ডিগ্ৰী। তো 90 ডিগ্ৰী এই 41টো আমি লৈ আহোঁ এইফাললৈ, মাইনাছ 41 ডিগ্ৰী হৈ যাব, ইকুৱেলছ টু এক্স ডিগ্ৰী। তো 90ৰ পৰা 41 মাইনাছ কৰিলে আমি পাই যাম এক্স। তো 90 মাইনাছ 41 হৈ যাব আমাৰ, চ' ইয়াতে আহিব আমাৰ 9, 8ৰ পৰা 4 গুচি গ'লে আমাৰ থাকিব 4। তাৰমানে এক্সৰ ভেলু হৈ যাব 49 ডিগ্ৰী। ইয়াতে আমি টাইপ কৰি দিম 49। নেক্সট কুৱেশ্যন, what is the measure of angle x? তো এবাৰ আমাক এক্সৰ মেজাৰটো ওলাব দিছে। তো এতিয়া আমি ইয়াতে দেখাই পাইছোঁ যে আমি যদি ফাৰ্ষ্টতে এংগল LOM লওঁ, LOM প্লাছ কৰি দিওঁ MON, তাৰমানে আমি এই এংগলটো লৈছোঁ আৰু এইটোক এড কৰি দিছোঁ এই এংগলটোৰ লগত। তো আমি কি পাই যাম? এই গোটেই এংগলটো পাই যাম। ইয়াৰ মিনিংটো এইটো হৈ গ'ল LON হৈ যাব, ইকুৱেলছ টু এংগল LON। এতিয়া LOM কি হয়? LOMটো দিয়ে আছে ইয়াতে এক্স ডিগ্ৰী বুলি কয়, প্লাছ এংগল MON এইটো হৈছে আমাৰ 41 ডিগ্ৰী, ইকুৱেলছ টু এতিয়া আছে এংগল LON। এই LONটো কি হৈছে? এটা ষ্ট্ৰেইট এংগল, ছাপ্লিমেণ্টাৰী এংগল হৈ যায় ন, দুইটাৰে চাম সদায় 180 ডিগ্ৰী হ'ব। তো এইটো হৈ যাব ইকুৱেলছ টু 180 ডিগ্ৰী। তো তাৰমানে এক্স উলিয়াবলৈ কাৰণে আমি কি কৰিম? 180ৰ পৰা আমি 41 মাইনাছ কৰিব লাগিব। তো আমি কিমান পাই যাম? আমি পাই যাম 139 ডিগ্ৰী। তো তাৰমানে আমাৰ ইয়াতে এক্সৰ ভেলু হ'ব 139 ডিগ্ৰীজ। নেক্সট কুৱেশ্যন, তো এবাৰ AOC এইটোতো 90 ডিগ্ৰী হ'ব। তো তাৰমানে এই এংগল AOB যোনটো হৈছে আমাৰ 73 ডিগ্ৰী, প্লাছ এংগল BOC এইটো হৈছে আমাৰ এক্স, ইমানখিনি পৰ্চন এক্স। এই দুটাক যেতিয়া আমি চাম কৰিম তো আমাৰ এংগল আহিব ইকুৱেলছ টু 90 ডিগ্ৰী। তো এক্স হৈ যাব ইকুৱেলছ টু 90 মাইনাছ 73। তো 90 মাইনাছ 73 হৈ গ'ল আমাৰ 17 ডিগ্ৰী। তো তাৰমানে এক্সৰ ভেলু হৈ যাব 17 ডিগ্ৰীজ। অ'কে, ফাইনেল কুৱেশ্যন। তো এইবাৰটোতো হৈ গ'ল এটা ষ্ট্ৰেইট এংগল। তো এইটোত আমি কি কৰিম? এক্স ল'ম আৰু 48ৰ লগত ইয়াক এড কৰি দিম, আৰু যোনটো চাম হ'ব এই চাম টোটেলটো হ'ব ইকুৱেলছ টু 180 ডিগ্ৰী। তো তাৰমানে এক্সৰ মেজাৰ হ'ব 180 ডিগ্ৰীজ মাইনাছ 48 ডিগ্ৰীজ। তো 180 পৰা 48 মাইনাছ কৰিলে, তো 0ৰ পৰা যদি 8 মাইনাছ কৰোঁ তাৰমানে আমি ইয়াতে কেৰি অভাৰ বড়ো ল'ব লাগিব 8ৰ পৰা। তো 10 মাইনাছ 8 হৈ গ'ল আমাৰ 2। তো এইফালে হৈ গ'ল আমাৰ 7 মাইনাছ 4 হৈ গ'ল 3। তো এইটো গ'ল 132 ডিগ্ৰী। তো তাৰমানে আমাৰ এক্সৰ ভেলু আহিব 132। তো এইটো আছিলে আমাৰ আজিৰ প্ৰেক্টিছ ছেশ্যনটো, য'ত আমি কমপ্লিমেণ্টাৰী এণ্ড ছাপ্লিমেণ্টাৰী এংগলছৰ কেইটামান প্ৰব্লেম ছল্ভ কৰিলোঁ। তো আজিৰ ছেশ্যনটো আমি এইখিনিতে সমাপ্ত কৰিলোঁ। চি ইউ ইন দ্য নেক্সট ছেশ্যন। থেংক ইউ।